আমাৰ যদুহে ওলাই আছে পাট নাহিবিং আৰু পাটখিনি নিলেহি গাইগে সিহঁতৰ মানুহ আহে ৱেটকৈ মূৰ্ণাত ধুৱাই ৱেটকৈ ভৰাই কৰি লৈ যায় কোমলাই দিলে হৈ যাব মই লাহে লাহে দেখি পেলাম নমস্কাৰ দেই মই যদুমণি গগৈ স্বাগতম জনাইছোঁ আজিৰ এটা নতুন ভিডিঅ'ত আপোনালোকে ক'লোকে ৰাতিপুৱা শুই উঠি ব্ৰাছ কৰি মুখ হাত ধুই লেট্ৰিন কৰিলোঁ গা পাতি ধোৱা নাই ধুম বাৰু কালি সেই সাৰ মৰা সাৰ মাৰোঁতে যিকেইটা চোলা পেণ্ট পিন্ধি লৈছিলোঁ সেই চোলা পেণ্টকেইটা কালিয়েই ৰাতি মই চাহ দি কিয় থৈছোঁ সেইকেইটা অলপ পিছতে ধুম তাৰপিছত ভাবিলোঁ পিনতো লেট্ৰিন কৰিলোঁ এতিয়া গাটো নুধো অলপ পিছতকৈ ধুম কালি গোটেই বাগানত সাৰ মাৰিছিলোঁ যিমান বাগান মই ৰিজৰ্ট লৈ থৈছোঁ আৰু ঘৰৰ বাগানত গোটেইখিনিতে সাৰ মাৰিলোঁ সাৰ মাৰি হৈয়ো গ'ল সেই মানুহখিনিক ল'ৰা দুটা আহিছিলে মাইকী মানুহজনী আৰু মই আমি চাৰিটা মিলি মাৰিছিলোঁ সিহঁতক আৰু মোক নিজকে ধন্যবাদ জনাইছোঁ কালি যে সাৰ কালি যে সাৰটো মাৰিলোঁ আৰু সাৰটো মাৰিবলৈ আমি ব্যৱহাৰ কৰিছিলোঁ মটৰ চাইকেলখন মোৰ তাৰপিছত ঠেলাখন ব্যৱহাৰ কৰিছিলোঁ ঠেলাখন লৈ গৈছিলোঁ চলাইও গৈছিলোঁ ঠেলিও গৈছিলোঁ জেগাই জেগাই য'ত নোৱাৰি আৰু গোটেই বোকা মানে গোটেই বোকা লাগি আছিলে এতিয়া ঠেলাখন মই অলপমান চাফা কৰিলোঁ কিন্তু চকাকেইটা যে ধুবলৈ আছিল ৰাতিপুৱাতে কামখিনি কৰিলোঁ এতিয়া মটৰ চাইকেলখনতো মটৰ চাইকেলখন চেণ্ডা উলিয়াই লৈ আহিলে বাৰাণ্ডাৰ পৰা এতিয়া চেণ্ড এটা কৈছোঁ আপুনি পানী অলপ আমি দিয়ক কোমলিব নহয় তেতিয়া মই ধুনীয়াকৈ চাফা কৰি দিম মই ৰৈ আছোঁ ৰাতিপুৱা লেট্ৰিন কৰি গা পা নুধোৱাকৈ ঠেলাখন কাৰণ এইটো কাৰণে গা পা নোধোৱাকৈ ধুই লৈছোঁ লেতেৰা লাগিব ন চকাকেইটা ধুবলৈ আছে সেইফালে চকা সেইফালে চকা বাকী বডিটো ধুলোঁ আৰু চেনি এনে মচাখন ধুইছে ধোৱা নহয় পানী মাৰি দিছে মই ধুই পেলাম গা পা ধুই টিপ টপ ৰুটি দুটামান ভাত কেইটামান খাওঁ খাই মেলি বাগান যাম আপোনালোকে নেদেখিলে আকৌ গম নাপাব নহয় সঁচা নে মিছা এইখিনি যদি খাই মই কাম কৰোঁগৈ নহয় তেতিয়া মানে কি ইমান ভাগৰটো কম কম লাগিব অ ভোগটো সোনকালে নালাগে জোৰটো থাকিব নহ'লে মানে কি খাওঁ কি নাখাওঁ এই চিন্তা কিছুমানৰ বাহিৰ পেটতে মাল খায় মই দুজন ভাত খাই খোৱা কিবা এটা কাম কৰি লওক কিবা এটা খাই লৈ ন যে মই যদি ভাত খাই কাম কৰিম নহৰু এপামান আনি লোৱাই দিওঁ এতিয়া মই আহিছোঁ সেই কাম কৰিবলৈ বুলি কটাৰীখন লৈ আৰু এইবোৰ বাগান চক কলগছ মানে বহুত ভাগিলে এতিয়া কলগছখিনি কাটিব লাগিছোঁ ইমানটো লোৱালৈকে একো নহয় বাৰু হোৱাটো হ'ব কাম হ'লে বহুত আছে বহুত কাম আছে বাগানৰ মাজে মাজে গলিয়ে গলিয়ে সোমাই সোমাই মই সেই কিছুমানজোপাৰ শুকান কলপাতখিলা চাহ গছৰ ওপৰত যিগিলা পৰি আছে কিছুমানজোপা কলগছ ভাগি আছে এতিয়ালৈকে কটা হোৱা নাই সেইজোপা কাটিছোঁ প্ৰায়খিনি কাটি থৈছে বাৰু চেনিআমদাৰ আৰু কালি বৰ্তাক মই লগাই দিছিলোঁ বৰ্তাক কৈছোঁ যে আপুনি কলটো থোকামান লৈ যাব আপুনি কাটক মানুহ লগাই দিছোঁ প্ৰায়খিনি কাটিলে বাৰু এতিয়া এইফালে চেনিয়াম দাই ডাল এটা চাফা কৰিছে বৰ ডাঙৰ ডাল এটা পৰি আছে আৰু এইফালে গছ এজোপা আমাৰ ভাগি গ'ল সেইজোপা বৰ্তাক দি দিলোঁ আপোনাৰ আপুনি লৈ যাওক মানে আমাক গছ নালাগে আৰু খৰিনো কাক নালাগে লাগে আমাকো লাগে লাগিলে পচি যাওক কিন্তু সেইবোৰ কৰিবলৈ কাটিবলৈ সময় নাই এইখিনিয়ে চাম নাইকৈ বাগানত পাত চিঙিবলৈ অহা মানুহৰ লগতে থাকিম নে কোনটো কৰিম আৰু বেলেগ খেতি বাতি কাম আছে ন সেইটো কাৰণে কৈছোঁ আপুনি খৰি লৈ যাওক নালাগে সেইখিনি হা চিনেণ্ডাৰ ফালে কৰি আছে মই ভাবিছোঁ ঘৰলৈ যাওঁ ঠাণ্ডা পানী এখন খাওঁগৈ পিঁয়াৰ লাগিছে আঠটা বাজিবলৈ বেছি সময় নাই পানী কেটলিটো ল'লোঁ নিজেও পানী খালোঁ বাৰু সেই চেনেমদা আছে নহয় চেনেমদাকো মাতি খুৱাই ল'ম যিমানখিনি গছৰডাল বাগানৰ চাহ গছৰ ওপৰত পৰি আছিলে মানে চাহ গছৰ ওপৰত পৰিছিলে সেই গোটেইখিনি টোকাল কাটিলোঁ কোঁৱলিলোঁ নহয় কাটিলোঁ হা এতিয়া এই ওপৰখিনি এতিয়া থাকক পিছত দৰকাৰ হ'লে কাটিম আৰু এইখিনি এইখিনি খালী জেগাডোখৰ আছে সেইখিনি ভৰাই দিওঁ আৰু সেইটো হাতী ভেকুৰিও লাগি আছে তাকে চাওঁ যদি নিব পাৰোঁ লৈ যাম নটা বাৰ ফলকৈ সময় আৰু মায়ে অলপ সময় আগতে ফোন কৰিছিলে আৰু কৈছে যে পাট চিঙা মানুহ আহি যাবি এতিয়া মই ঘৰলৈ যাওঁ সিহঁতক কওঁগৈ তহঁত সেই আমুকলৈ যাগে যা পাত পাটচিঙা মানুহখিনিক ঠাণ্ডা পানী তামোল পাণ দি পঠালোঁ ঠেলাখনহেতি কৈ পঠিয়ালোঁ যে ক'ত ছিঙিব লাগিব কেনেকৈ ছিঙিব লাগিব কি কথা কিবা কিবি এইবিলাক আৰু সেই বতাহত ধুমুহা বতাহত সেই শীত থকা গছডাল আমি আহি ইয়াত পৰিলেহি বাগানত এতিয়া কালিৰ পৰা চাফ চিকুণ কৰি আছোঁ আজি হ'বগৈ লাগে বাৰু চিনেমটাক লগাই দিছোঁ পূৰা সময় হ'লগৈ দহটা চৈধ্য আৰু বাৰীৰ কাম নকৰোঁ আৰু এইবিলাক যাওঁ ঘৰলৈ ভাত খাবলৈ বুলি কিন্তু মায়ে মতাই নাই ভাত খাবলৈ শেষত গোলনেমু তিনি চাৰিটামান ছিঙিলোঁ মই দেখাইছিলোঁ ৰ'বাইডে দেখাম দেই বোলে মোক চিঙি লৈছোঁ ভাত ভাত লগত খাম বুলি আৰু শেষত আকৌ শেষত কুন্দুলি কেইটামান ছিঙিছোঁ এইখিনি কুন্দুলি চাওক একদম ধুনীয়া একো দৰৱ পোৱা নাই একদম ধুনীয়া কুন্দুলি সৰু জাতৰ ডাঙৰ জাতৰ নহয় সৰু জাতৰ ৰাতিপুৱাৰ ভাতটো খালোঁ কাৰেণ্টটো আজি অহাৰ সম্ভাৱনা নাই কালি নাই আজি নাই কাইলৈও আহিব নাহে একদম খাটাং নাই এইফালে মই আনিলোগৈ নহৰু তিনিশ গ্ৰাম আছে বুলি কৈছে মোৰ পৰা লৈছে এশ বিছ টকা আমাৰ গাঁৱৰ মানুহজনক ভাৱ আনিছিলে ফচলে বুলি এঘাৰটা তেপন্ন এইবেলি মই ল'লোঁ চাহ বোলো বাৰটা এক হ'ল পাই গ'লোহি বাগান চাহ যদিও আন্তাজ কোৱা আন্তাজ কোৱা এনেও অলপ পালো আৰু পোন্ধৰ কেজি ওপৰত হ'বনে পোন্ধৰ কেজি ওপৰত যদু বাগা পৰিব চাবা আকৌ আমাৰ যদুহে ওলাই আছে যদি আজি এহুৰ পৰা মাৰিবলৈ কয় দেখান আছে সিহঁতে চিঙা পাতখিনি এই চাহ দিবলৈ গৈছিলোঁ যে চাহটো খাই মেলি পাতখিনি উঠাই কৰি ঠেলাটো লৈ আহিব তেতিয়া আকৌ ঘৰত ৱেইট কৰি ধুনীয়াকৈ থৈ মেলি আকৌ যাবগৈ লাগিব ঠেলাখন থ'বগৈ লাগিব আৰু পাতৰ মোনাকেইটা ব'লকচোন ঘৰত পাতখিনি টো থওঁগৈ আৰু ঠেলাৰ পৰা পাতখিনি নমাই থাকোঁতে গাড়ীখন লুটিহে পৰিলে গাড়ী এইটো চাইডৰ অৱস্থাটো চাওক কেনেকুৱা যাদুৱৈ মোৰহে কপাল বেয়া আমাক কোনো ছাইও নিদিয়ে সুধিও নিদিয়ে সুধি দিলেও মাজা খুৱাবলগীয়া হয় পইচা লৈ নাহিলো কাইলৈ যাবলৈ পাট চিঙলে এইটো দি দিবা দি দিবা দে যা মতামু নহৈ পিনে এই ঠি খাই থাকিব নালাগে মই ধৰি আছো যুদ্ধ মাৰি পেলাই মোক ধৰ ধৰ কৈ থাকিলে যদু বহুত জোৰ আছে তোমাৰনে নানো সেই পোৱালি দুবৰ্কৰ গাড়ীখন কি নাম বুলি কয় মটৰ চাইকেলখন অ এপাচি হলেও দুপাচি হলেও ইমান লাজ দিয়ে বাৰু মই ফুওঁ ঠেলাটো উঠাই গৈ চাহ পানী তাপ পানী খুৱাওঁ মেলো আকৌ মোক তেনে কেনেকে হ'ব কত গৈছিলে পাতিঙে কাহত অতি এতিয়া সময় আৰু পাতখিনি নিলেহি গাই গে সিহঁতৰ মানুহ আহে ৱেটকৈ মূৰ্ণ ধুৱাই ৱেটকৈ ভৰাই কৰি লৈ যায় একো নাই দিয়ে থাকক থাকিলেও থাকক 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 আজি থাকক ভাল লাগিছে মোক এইটো কাৰণেই বৰষুণ দিছে বৰষুণটো ৰাতিয়ে লাগিছিলে কিন্তু এতিয়া দিলেও একো না হৈ যাব অকণমান ঠাণ্ডা পেলাব যেনে দা বাগান না বোলক ফটকা সাৰ খেতি আছে আপুনি চিটিয়াই দিলে সৈতে বোলক এইখিনি নালাগে এইখিনি মই সেই বাগানত দিব লাগিব বোলক আহক বৰষুণ দিলে একদম চাঞ্চ পাই যাওঁ মানে সুবিধা পাই যাওঁ আপুনি সাৰ চাৰ দিবলগীয়া থাকিলে যিকোনো পুলিতে নহওক টেঙা গছ হওক বেঙেনা গছ হওক এতিয়া মই কি ক'ম যিকোনো শাক পাচলিত আপুনি বৰষুণ দিলে চিপচি চিপিচিটিয়া বৰষুণ দিলে আপুনি গছৰ ওপৰে ওপৰতে ছটিয়াই দিব পাৰিব আপুনি চাই ল'ব লাগিব যে বৰষুণ দিব নিদিয়ে এতিয়া সেই তেনেকুৱা কৰিছোঁ আমি এইফালে খেতি আছে আমাৰ ইউৰিয়া অলপ দিবলগীয়া আছিলে সেইফালে বাগান এখনত বাগান এখনত নহয় এটা ছাইডত মানে গছ এডাল কৰি আছিলে সেইটো মানে দিয়া নাই হ'লে একদম চবফালে মাৰি দিলে ধুনীয়াকৈ এইফালেদি